নমস্কাৰ জেআৰজি ব্লগ লৈ সকলোকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিবলৈ লৈছো APDCL ত খালি হোৱা 320টা পদৰ সম্পৰ্কত। আসাম পাৱাৰ ডিস্ট্ৰিবিউচন কোম্পানী লিমিটেডত খালি হৈছে 320টা পদ। এই পদসমূহৰ সম্পূৰ্ণ তথ্যখিনি আপোনালোকে চাওক। ইভেন্ট হ'ল আসাম APDCL Recruitment 2023, ডিপাৰ্টমেণ্ট হ'ল পাৱাৰ ডিপাৰ্টমেণ্ট আসাম, অৰ্গেনাইজেশ্যন হ'ল APDCL আৰু এক্সাম কণ্ডাক্টেড বাই APSC। পোষ্ট হ'ল AAO অফিচ কাম ফিল্ড এছিষ্টেণ্ট ড্ৰাইভাৰ আৰু সহায়ক। টোটেল ভেকেঞ্চি হ'ল 320 পোষ্ট আৰু ইয়াৰ লগত আৰু সংযুক্ত হোৱাৰ চান্স আছে। এলিজিবিলিটি হ'ল 8th, 10th, 12th এণ্ড গ্ৰেজুৱেট, অৰ্থাৎ অষ্টম, দশম, দ্বাদশ আৰু গ্ৰেজুৱেশ্যন লোৱা সকলোৱে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। কেটেগৰী ৱাইজ এপ্লিকেশ্যন ফিজ বেলেগ বেলেগ হ'ব আৰু এই পদসমূহৰ বাবে আপোনালোকে অনলাইন কৰিব পাৰিব 5 এপ্ৰিলত আৰু লাষ্ট ডেট হ'ল 9 মে'। পোষ্টবিলাকৰ সম্পূৰ্ণ নামবিলাক চাওক। এছিষ্টেণ্ট মেনেজাৰ ইলেক্ট্ৰিকেল, এছিষ্টেণ্ট মেনেজাৰ চিভিল, এছিষ্টেণ্ট মেনেজাৰ হিউমেন ৰিচোৰ্চ, জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেল, জুনিয়ৰ মেনেজাৰ IT। আপকামিং পোষ্ট হ'ল AAO অফিচ কাম ফিল্ড এছিষ্টেণ্ট, লাইট ভেহিকল ড্ৰাইভাৰ এণ্ড সহায়ক। টোটেল পোষ্ট 320 পোষ্ট আৰু লগত 2000 পোষ্ট অহাৰ সম্ভাৱনা আছে 3 আৰু 4 গ্ৰেডৰ। এপ্লিকেশ্যন প্ৰচেছ অনলাইন। জেনেৰেলৰ 297.20 এপ্লিকেশ্যন ফিজ, OBC SC ST 197.20, BPLৰ 47.20, PWDৰ 47.20। বয়স হ'ব লাগিব 21 বছৰৰ পৰা 38 বছৰৰ ভিতৰত। কেটেগৰী ৱাইজ এজ ৰিলেক্সেশ্যন থাকিব। SC ST বাবে 5 বছৰ, OBC MOBC বাবে 3 বছৰ, PWD বাবে 10 বছৰ, ডিপাৰ্টমেণ্টেল হ'ল 7 বছৰ। সম্পূৰ্ণ তথ্যখিনি যদি আপোনালোকে চাব খোজে তেতিয়াহ'লে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ সম্পূৰ্ণ তথ্যখিনি চাব পাৰিব। আৰু এই পদসমূহৰ বাবে আবেদন কৰিব যদি খুজিছে তেতিয়াহ'লে APDCLৰ যিটো ৱেবছাইট তাত গৈ আপোনালোকে আবেদন কৰিব পাৰিব। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।